চাবি দে, বোকা আছে, কৰিবি আকৌ। ঐ, কি চাইছ? কি হল, ছোৱালী দেখা নাই নেকি? দেখিছো, নতুন তো ফিটিং হয় বা নহয় আকৌ। বৰপিতাই নাতিনি মিলিব, বাকীবোৰ মিলিলেই হল। কি কয়ো এটোৱে? একো নকওঁ, এইবাৰ বহাগেহে জানে অ ছোৱালী হত কৈ থলো কিন্তু। আমাৰ ইয়াত কিন্তু তুমি আপুনি নচলে, সকলোৱে তই বুলিয়ে মাতে। গম পাইছো, ককাই প্ৰথমতে কওঁতে অসুবিধা লাগিছিল, এতিয়া ফৰাফৰ তই কওঁ, কৈ কিবা ভাল লাগে। ঐ, সেইফালে কলৈ যায়? সোণহঁতৰ ঘৰলৈ যাবি নেকি? নাযাওঁ, ব'ল আগলৈ যাওঁ। এতিয়া ঘনাই যাবি? দে ল, এইবাৰ আমাৰ সমবায়ৰ পামৰ খেতি ভাল আছে। সেয়া কোনোবাই তোৰ বেয়া কথা কৈছে? তই কেনেকৈ জানিলি? আনে বেয়া কথা ক'লে বোলে সুদামুখত চৰচৰণি খায়। হয় নেকি? মানুহে কয় দাঁত কামোৰ খালে মঙহ খাবলৈ, উঠ কামোৰ খালে মিঠাই খাবলৈ, আৰু আৰু মহৰ কামোৰ খালে কুঁহিয়াৰ খাবলৈ পায়। ভাল আছে, কৈছা কৈছা। নকওঁ কিয়? এইবোৰ মই কোৱা কথা নেকি? মানুহে কোৱা কথা? ঐ, মানুহে আৰু কি কি কয়? মানুহে কয়, কল কোৱা আকৌ। মানুহে কয় এই বহাগতে তোৰ আৰু মইনাৰ বিয়াখন পাতি পেলাব লাগিব। ঐ, আমি এইখন পথাৰতে সকলো ডেকা গাভৰু মিলি বিহু নাচো জান? এইবাৰতো তই আমাৰ লগত বিহু নাচিবি। মই মই নাচিম বুলি কোনে ক'লে? শুন দাই, মই নাচিম নে নানাচিম সি ক'বলৈ ক'ত, তাতে মই বিহু নাচিবলৈ জানিব লাগিব। তহঁতে ইয়াত কি কৰিছ? কথা পাতি আছো। হয়নে? কি কথা পাতিছিলি? বিহু নাচৰ কথা। পিছে এই বোলে বিহু নাচিব নাজানে? ও হয় নেকি? ঐ, বিহু নাচিবলৈ জানিব নালাগে নহয়, বিহু নাচৰ মনতে থাকিলেই হ'ল। অৱশ্যে মনটো যদি চহৰৰ ক'ৰবাৰ বন্ধগত হৈ আহিছে, গাঁৱলীয়া ডেকাৰ লগত ক'ত বিহু মাৰিব পাৰিব? কি ৱা, তেলেকা তেলেকিকৈ চাব নালাগে। ঐ, বিহু নামত কি কৈছে শুনা নাই? নতুন বেশ ধুনীয়াও, ঠিকে আছে। পিছে এখন গাঁও হয়, চহৰ নহয়। এইবোৰ পাইতাৰা দেখুৱালে বাইকৰ দুয়োটা চকা খুলি কাণ ফুলি কৰি পিন্ধাই পঠিয়াই দিম। উপদেশৰ বাবে ধন্যবাদ, উত্তৰটো দিব পাৰো কিন্তু নিদিওঁ, পেণ্ডিং থাকিল।
পিছত সুদে মূলে একেলগে উভতাই দিম। আসলতে দীপই লাগিছিল। হব, সেইটো ধৰা খাপ, একো কৰিব নোৱাৰি। বল তই কি লৰাও, এফালে ওলাই গলে যে ঘৰলৈ আহিবলৈ মনতে নপৰে, দুপৰীয়া গধূলি কেতিয়াবা গৰম ভাত খাই পাইছ? অকলে থকা সময়ত মোক কি কি গালি পাৰিবি আৰু এটা কোনো কি মোৰ আৰু কাম নাই আৰু। নহলে পাঠশালা স্কুলৰ ছাত্ৰ নেতা মুখস্থ দিয়াৰ দৰে হলসলেকৈ গালিব পাৰ কেনেকৈ? কি কলি? তাৰ মানে তই কব খুজিছ অকলে অকলে মই সেইবোৰ কথাকে ভাবি থাকো। ঠিক আছে, বোৱাৰী এজনী আনি দে, তাই যি কৰে কৰিব, মোৰ আৰু কবলৈ একো নাই। তোৰ খং উঠিলেই? বৰপিতাৰে আজি চাৰিবাৰমান খবৰ পঠিয়াইছে। হয়তো আজিতো এবাৰ যোৱা নাই। ৰ, বৰপিতাৰ ওচৰ পৰা পাছত খাম। এই ল'ৰাটোৰ পৰা আৰু মই নোৱাৰা হলো। বৰপিতাই, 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 নাই নাটকাই, এই নাটকাই, ইউ নাই নেকি? জখুৰা বাইদেউ, জখুৰা বাইদেউ, দুৱাৰ খিৰিকী খোলা অথচ মানুহৰ কোনো উমঘাম নাই, কথা কি? নিমাতি কোনে হয় ভিতৰত সোমাই থাকিব নালাগে, মই আহিছিলো বুলি বৰপিতাক কলে হল, পাছত আকৌ আহিম। দেখিছা মই ইফালে তেতু ফালি মৰিছো, ইফালে সেই তাই ফুলদানি হৈ আছে, কি আচৰিত বস্তু! মই বস্তু নেকি? ঘৰত অকলে আছো, ভয় নালাগে নেকি? সৰুৰ পৰা চহৰত ডাঙৰ হোৱা ছোৱালী কলি যেমান সৰু নে, ভয় কৰিব নালাগে, বৰপিতাই ঘৰলৈ মনৰ বাঘেও ভয় কৰে। মই যাওঁ, ককাই বহিবলৈ কৈ গৈছে। গাভৰু ছোৱালী অকলে অকলে থকা ঘৰ মই নবহো দেই। আজি ঈশ্বৰ মোৰ ওপৰত সুপসন্ন যেন পাইছো। কি মিচিকি হাঁহি দেখা পালেতো? হাঁহিবও নালাগে নে? লাগে, হাঁহি স্বাস্থ্যৰ কাৰণে ভাল, মনৰ কাৰণে ভাল, পাৰিলেতো জীৱনভৰ হাঁহিয়ে থাকিব লাগে। ককাই হাঁহি থাকিবলৈ কৈ যোৱা নাই, বহিবলৈহে কৈ গৈছে। ঐ, সোনকালে আহিবি আকৌ, দেৰি নকৰিবি। দেচোন দে, তামোল এখন দে, বহুদিনেই হ'ল ভালকৈ জুতি লগাই এখন তামোল খাব পাৰ। খাবলৈ মানুহটো আহিবও লাগিব নহয়। খোৱাৰ কথা কৈছ, এৰ উশাহ ল'বলৈ টাইম নাই হয়নে? দাইটি অনবৰত থাকেই নহয়, আজি নাই দেখিহে, তাতে এইজনীয়ে একদম পুৰা চান্স লৈছে, অনবৰত গাতে লাগি থাকে। ল ল, আৰু কিবা দিম নে? কিয় নালাগে দে, যাওঁ, সেইজনী অকলে আছে নহয়। নন্দ যশোদা নহয় মই না, ঘৰত অকলে আছে, ভয় কৰিব পাৰে।